মই প্ৰিন্টা আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল পিডি ব্লগস আৰু এতিয়া যেতিয়া পিকনিকৰ বতৰ সকলে সকলোকে পিকনিক গৈছে আৰু সকলোকে পিকনিক যাব ৰেডি হৈ আছে হেহে মই আজি আপোনালোক এখন খুব ধুনিয়া ঠাই দেখুৱাম বুলি ভিডিওটো ষ্টাৰ্ট কৰিছো আৰু এতিয়া মই আছো চন্দ্ৰপুৰৰ চনকা যেতিয়া চন্দ্ৰপুৰৰ ফালে বহুত ধুনীয়া ধুনীয়া মানে পিকনিক স্পট আছে আপোনালোক সকলে জানে আৰু তাৰ ভিতৰত এখন হৈছে চনকা আৰু চনকাত আজি মই আহিছোঁ আৰু খুব ধুনীয়া এখন ঠাই চনকা যিহেতু মই আজি পিকনিক কাৰণে আপোনালোক ঠাইটো দেখুৱাব আহিছোঁ নিজে পিকনিক খাব অহা নাই কিয়নো অকলে পিকনিক কি খাম গতিকে ঠাইখন আপোনালোক দেখাব আহিছোঁ আৰু পিকনিক আজি চাব আহিছোঁ গতিকে বলক মোৰ লগত আপোনালোককো পিকনিকৰ সেই ঠাইখন দেখুৱাম পিছফালে দেখা পাইছে চাগে সেইবিলাক মানুহবিলাক তাত আছে আৰু নদীৰ পাৰত ব্ৰহ্মপুত্ৰ নদীৰ পাৰত সকলোৱে পিকনিক খাব মানে পিকনিক খাই আছে আৰু তালৈকে যাম এতিয়া আৰু মোৰ ফালে চাওক কি প্ৰকাণ্ড প্ৰকাণ্ড শিল আছে কেইটামান মানে বিৰাট ধুনীয়া ঠাই আৰু এইখিনি ঠাই মোৰ বেছি ভাল লাগিছে গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব পিকনিকৰ বতৰ চ' পিকনিক পিকনিক লাগিব যেতিয়াই গতিকে বলক এতিয়া পালোঁ চন্দ্ৰপুৰ আৰু চন্দ্ৰপুৰৰ এইখন হৈছে দলংখন আৰু বহুত বেছি ভাল লগা ইয়াৰে পৰিৱেশটো দেখা পাইছে আপোনালোকে আৰু নদীটোৰ পাৰত দেখিছে বজাৰ এখন বহিছে আৰু এইখন বজাৰ হৈছে গোবৰ্ধন বজাৰ বহুত ডাঙৰকৈ বহে বজাৰখন আৰু ইয়াৰ পৰা আমি যাব লাগিব অলপমান দূৰ তাৰপিছতহে চনকা পাম গতিকে যাই আছোঁ চনকাৰ ৰাস্তাটোৰে সোমাইছোঁ চন্দ্ৰপুৰৰ পৰা আহি থাকোঁতে ৰাইট ছাইডে মানে পবিতৰা যোৱা ৰাস্তাটো দেখিব আৰু লেফ্ট ছাইডে চনকা যোৱা ৰাস্তাটো দেখিব আৰু সেই চনকা যোৱা ৰাস্তাটোৰে আমি এতিয়া সোমাই আহিছোঁ কি ৰাস্তা এয়া আহিছে চনকা ৰাস্তাটো দেখা পাইছে কিমান ভয়ংকৰ পিকনিক স্পটটো তলতে আছে আৰু ওপৰৰ ফালেও পিকনিক স্পট আছে লগতে এখন ৰিজৰ্টো আছে কিন্তু ৰাস্তা দেখা পাইছে বহুত ভয়ংকৰ ৰাস্তা হয় গতিকে আপোনালোকে যদি বাছ চাছ লৈ আহে তেতিয়াহ'লে তলতে মানে পিকনিক খাব পাৰিব ওপৰলৈকে বাছ অনাটো মানে ৰাস্তা দেখা পাইছে কেনেকুৱা গতিকে সাৱধান পিছফালে পুৰা বালিচৰ দেখা পাইছে আপোনালোকে
পুরা বগা হয়ে আছে। গোটেই রিজর্টখনে বাহিরে নির্মিত আর আমি এতিয়া রেস্টুরেন্টখনত সোমাইছো। রেস্টুরেন্টখনও বাহিরে মানে নির্মিত, গোটেইখিনি টেবুল চেয়ার গোটেইবিলাক বাহিরে নির্মিত আর দেখা পাই যে লাইটবোরও খুব ধুনিয়া করে বাহিরে সজাই থ দিছে, খুব ভাল লাগে। আৰু আমি রিজর্টত কিবা অলপ খালো, খাই কিনে রিজর্টের পর এটা উলাই আসো। আর গোটেই রিজর্টখনে পুরা বাইরে দেখা পাইছে আপনাদের, যা রুম আছে আর রিজর্টখন সকল মানে বাইরে বনোয়া, গতি দেখা পাইছে আপনাদের। আৰু এইখন দেখা পাইছে মানে রিজর্টখনের ফ্রন্টতে এখন ধুনিয়া পিকনিক হওয়া ঠাই আছে, আর তাত গৈ আছো। গোটে একদম বালির সর হয়ে আছে, এটা ফরি সরি বগা হয়ে যাব। খুব ধুনিয়া ঠাই হয়, আপনাদের আহিব পারে। আর এতিয়া বালিসরত খোজকাঢ়ি আছো, গোটে বালি বালি হয়ে গেল।